असम में तृतीय श्रेणी की परीक्षा आज होने वाली है। आज दो चरणों में परीक्षा का आयोजन किया गया है। पहले चरण की परीक्षा सुबह 10 से 12 बजे और दूसरे चरण की परीक्षा 2 से 4 बजे तक आयोजित हो जाएंगी। इन परीक्षाओं में 9 लाख से अधिक परीक्षार्थी परीक्षा देंगे। राज्य के 26 जिलों में परीक्षाओं का आयोजन किया गया है। परीक्षा के दौरान सेंटर के आसपास 100 मीटर के दायरे में इंटरनेट सेवा बंद कर दिया जाएगा। साथ ही पूरे इलाके में धारा 144 लागू रहेगी। परीक्षाओं में पूरी पारदर्शिता बरतते हुए सरकार ने इंटरनेट सेवा और धारा 144 जैसे कदम उठाए हैं। সাজু মানে পঢ়ি আহিছোঁ ঠিকে থাকে, কিন্তু মানে এতিয়া পৰীক্ষা ধৰিলে পৰিৱেশটো দেখি ভাল লাগিছে যে ধুনীয়া সুন্দৰ নিয়মাৱলী মাজে সোমাব দিছে বা ধুনীয়াকৈ চেক কৰা হৈছে, সেইটো কাৰণে আহি ভাল লাগিছে পৰীক্ষাটো দি। ভালেই কৰিছে চৰকাৰে, যি কৰিছে আমালোকৰ কাৰণে কৰিছে, জবৰ জব এনেকুৱা দিছে, অসমৰ কাৰণে ভালেই কৰিছে। খাটো আছে কিন্তু কুৱেশ্যনছ দেখিলে গম পাম, যিমান প্ৰেক্টিছ কৰিছোঁ ইমান মোৰ ইজি আহিলে ভাল। প্ৰগ্ৰেটো বহুত ভাল লাগিছে যে সম্পূৰ্ণ নেকা পদ্ধতিত এক্সাম লৈ আছে, এটো মোৰ বহুত ভাল লাগিছে মুখ্যমন্ত্ৰী। তো এতিয়া মানে আশা কৰিছোঁ যে চৰকাৰে আমাক খুব ভাল এটা মানে যেনেকৈ আমি পৰীক্ষা দিম আৰু সেইভাগে আমি মাৰ্কছকেইটা পাম বুলি আশা কৰিছোঁ। হয় হয়, ভালেই লাগিছে, চৰকাৰক সমৰ্থন জনাইছোঁ, ইমান ভাল এটা পদক্ষেপ লৈছে, ইণ্টাৰনেট কৰ্তন কৰিছে, ভাল ভাল পাইছোঁ। প্ৰস্তুতিটো ইমানখিনি কৰিব পৰা নাই, দুমাহ তিনিমাহমান কৰিছোঁ। পৰীক্ষা পতা ব্যৱস্থাটো কেনেকুৱা লাগিছে? পৰীক্ষা পতাটো ভালেই, খুবেই ভাল, কাৰণ ইমান কটকটীয়া নিৰাপত্তাৰ মাজত পৰীক্ষা পাতিছে, তো খুবেই ভাল লাগিছে, আশা কৰোঁ ভাল হ'ব চাগে, যোগ্যজনে পাব। হয়, পৰীক্ষা প্ৰচেছটো ভালেই চলিছে, চাওঁ পৰৱৰ্তী সময়ত কুৱেশ্যন কেনেকুৱা আহে। পৰীক্ষা এইবাৰ যে পৰীক্ষা পাতিছে, ইণ্টাৰনেট সেৱা বন্ধ, মোবাইল ফোন নিবলৈ দিয়া হোৱা নাই, ব্যৱস্থাটো কেনেকুৱা লাগিছে? একচুৱেলি ঠিকেই আছে, আসাম গভৰ্ণমেণ্টত মই বিশেষ সেইটো ব্যৱস্থা প্ৰচেছ ভালেই কৈছে, কিছুমান পৰীক্ষা দিয়াৰ আগতে কিছুমান কুৱেশ্যন লিক হৈ যায়, সেইটো যিহেতু আমাৰ মানে সুকলমে আমি ভাবিছোঁ পৰীক্ষাটো দিব পাৰিম। একচুৱেলি প্ৰিপেৰেশ্যনটো কৰি আছোঁ মই অলৰেডি, আপোনাৰ প্ৰাইভেট চেক্টৰ এটা কাম কৰি আছোঁ, তো প্ৰিপেৰেশ্যন কৰি আছোঁ তাৰ মাজতে যিখিনি পাৰোঁ, এতিয়া চাওঁ কি হয়, এক্সামটো দিব আহিছোঁ। এতিয়া মানে আগৰ এইবাৰতকৈ যিবিলাক মানে হেৰি নিকা হ'লে ভাল হয় আৰু, সেইটোৱে আমি আশা কৰোঁ আৰু, মানে যাতে কোনো একো কোনেও একো তলতীয়াকৈ একো কৰিব নোৱাৰে, সেইখিনি হ'লে ভাল হয় আৰু। প্ৰস্তুতি ঠিকে চলিছে, এতিয়া এক্সাম হলত যাই পেলাই কেনেকুৱা হয় আৰু। পৰীক্ষা পতা ব্যৱস্থাটো খুবেই ভাল হৈছে এইবাৰ, আৰু অনাগত দিনতো আমি বহুত এক্সাম দিছিলোঁ কিন্তু এনেকুৱা নিৰাপত্তা পোৱা নাছিলোঁ, এইবাৰ নিৰাপত্তা পাই খুবেই মানে আনন্দিত আৰু। আমি একচুৱেলি যিবিলাক পৰীক্ষাৰ্থী তেওঁলোকক শুভেচ্ছা জনোৱাৰ উদ্দেশ্যে তেওঁলোকৰ যাতে পৰীক্ষা ভাল হয় তাৰ কাৰণে আমি এটা চকলেট আৰু এটা কলম দিয়াৰ ব্যৱস্থা কৰিছিলোঁ আমাৰ অসম পুলিচৰ তৰফৰ পৰা। সকলোৰে পৰীক্ষা ভাল, সকলোৰে পৰীক্ষা ভাল হওক আমি শুভেচ্ছা জনাইছোঁ। লগতে তেওঁলোকৰ তালাচীও হৈ আছে, তালাচী হৈ আছে, ধুনীয়াকৈ হৈ আছে, যিখিনি ইনষ্ট্ৰাকশ্যন আমাক দিয়া হৈছিলে সেইখিনি ধুনীয়াকৈ আমি।